Hello my dear students, আজি আমি এটা লোটাস ড্ৰ কৰিম। ফাৰ্ষ্ট দেখিছা তোমালোকে এটা প্লাছ সাইন আঁকি ল'লোঁ আমি। প্লাছ সাইনৰ পৰা সাইডত আমি লাইনবিলাক ইউজ কৰিছোঁ, এটা সাৰ্কেল দিলোঁ। তাৰপিছত তোমালোকক দেখুওৱা ধৰণে তোমালোকে কৰি যাবা। সেই লাইনটো আমি কেনেকৈ ব্যৱহাৰ কৰিছোঁ সেইটো বেছি ইম্পৰ্টেণ্ট হয়। সেইটো মাজৰ পেটেলডাল আগতে তেনেকৈ কৰিছোঁ, সেই লাইনটো ঠাৰিৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিম আমি। ঠিক আমি পাতকেইটাও কৰি ল'লোঁ। এতিয়া আমি কলি এটা কৰিবলৈ লৈছোঁ। তাৰপিছতে আমি ৰাবাৰে আনৱান্টেড লাইনছখিনি মোহাৰি ল'লোঁ, যিখিনি দৰকাৰ সেইখিনি দি ল'লোঁ। তাৰপিছতে আমি মোহাৰি যোৱা লাইনখিনি আমি আকৌ জইন কৰি ল'লোঁ। এটা হৰাইজন লাইন এটা ক্ৰিয়েট কৰি ল'ম, সেইটো কাৰণে তাতে স্কাই আৰু লেণ্ডটো তাতে ডিভাইড হ'ব। কালাৰিং কৰোঁতে প্ৰথমতে আমি ৰেড কালাৰটো মাৰি লৈছোঁ। অল দ্য ছাইডছ, যিখিনি ছাইডত আমাৰ ডাৰ্ক যেন ফুলত আমি দেখুৱাব খুজিছোঁ সেই পাৰ্টবিলাকত আমি আগতে ৰেড কালাৰটো মাৰি লৈছোঁ, চবতে তেনেকৈ মাৰি ল'লোঁ। তাৰপিছত আমি পিংক কালাৰ ইউজ কৰিম আৰু ডাঠৰ পৰা ক্ৰমান্বয়ে পাতললৈ লৈ আহিব লাগিব, জাষ্ট লাইক ব্লেণ্ডিং। ডাঠৰ পৰা পাতল কৰা যিটো টেকনিক, এইটো ব্লেণ্ডিং বুলি কয়। সেইটো তোমালোকক এতিয়া কৰি লৈছোঁ। নেক্সট টাইমত আমি এই কথাখিনি মাজে মাজে তোমালোকক এতিয়া জনাই দিছোঁ আৰু পাছত আমি ডাঠৰ পৰা পাতল এই কথাখিনি নকওঁ আৰু ডাইৰেক্ট ব্লেণ্ডিং কৰা বুলি ক'ম। তেতিয়া তোমালোকে গমেই পাবা ডাঠৰ পৰা পাতল কৰা যিটো প্ৰচেছ সেইটোক ব্লেণ্ডিং বুলি কয়, কালাৰ ব্লেণ্ডিং। তেনেদৰে আমি গোটেই ফুলপাহতে ডাঠৰ পৰা পাতল অংশলৈ ব্লেণ্ডিং কৰিম। পাতবিলাক কৰোঁতে ঠিক তেনেদৰে দেখিছা, ডাঠ সেউজীয়াটোৰে আমি প্ৰথমতে গোটেই বাউণ্ডেৰীজখিনি কৰি লৈছোঁ। তাৰপিছত লাইট গ্ৰীণ ইউজ কৰিম। তাৰপিছতে পদুম ফুলৰ কলিটো মাৰি লৈছোঁ, তাতো ৰেড আৰু ক্ৰমান্বয়ে আমি লাইট পিংকটো ইউজ কৰিছোঁ। য'ত য'ত অকণমান ডাৰ্ক হ'ব যেন অনুভৱ হৈছে সেই জেগাবিলাকত আকৌ অলপ অলপ ৰেড ইউজ কৰি অকণমান স্পষ্ট হ'বৰ কাৰণে আকৌ আমি ডাৰ্ক পেঞ্চিল এডালেৰে তাক আমি আউটলাইন ইউজ কৰিছোঁ। আউটলাইন এটা মাৰি দিছোঁ আৰু অকণমান ডিষ্টিংক্ট হ'ব, তেতিয়া বস্তুটো তোমালোকৰ ভিজিবিলিটি ভাল হ'ব। সেইকাৰণে মই এইটো কৰি দেখুৱাইছোঁ তোমালোকক। তেনেকৈ আমি সেই পেঞ্চিলৰ লাইনত যিদৰে কৰিছিলোঁ সেই তেনেকৈ আমি আকৌ তাতে তোমালোকক মাৰি দেখুৱাইছোঁ গোটেই বস্তুটো। মই ব্ৰাছ এডাল ইউজ কৰিছোঁ, যিটো ডাষ্টবিলাক যিটো ওলাই যায় ন কালাৰ কৰোঁতে, বা এইবিলাক আউটলাইনটো কৰি যিখিনি ডাষ্ট ক্ৰিয়েট হ'ল সেই কালাৰখিনি মই যোৱাবৰ কাৰণে ব্ৰাছ এডাল ইউজ কৰোঁ। তোমালোকে সেই তেনেকৈ হাতেৰে নমচি পেলাই, এইটো এটা ইম্পৰ্টেণ্ট এটা ড্ৰয়িং টিপছ হয় এইটো এটা একচুৱেলি। তোমালোকে ব্ৰাছ ইউজ কৰিব পাৰা তো সেই বস্তুটো চাবৰ কাৰণে। পানীখিনি কৰিবৰ কাৰণে প্ৰথমতে মই প্ৰুচিয়ান ব্লু পেষ্টৰ প্ৰুচিয়ান ব্লুটো লৈছোঁ, সেইটো মাৰি পেলাই আমি এতিয়া লাইট ব্লুটো মাৰিছোঁ। লাইট ব্লুটো খুব ছফ্ট হেণ্ডত মাৰিবা। তোমালোকক মই অকণ ভিডিঅ'টো ফাষ্ট ফৰৱাৰ্ড কৰি পেলাই দেখাইছোঁ, যাতে বহুত টাইম কনজিউম নহয়, তোমালোকৰ আমনি নোপোৱা যাতে। তো দৰকাৰ হ'লে তোমালোকে যদি দৰকাৰ হয় ক'বা, মই আৰু শ্ল' মোশ্যনত আৰু ৰিয়েল টাইমত দেখাম। এইটো মই অকণমান ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ এইটো ড্ৰয়িংটো। ঠিক তেনেকৈ স্কাইটো কৰোঁতে আমি ষ্টেণ্ডিং পজিশ্যনত কৰিছোঁ, দেখা পাইছা। এতিয়া আমি এই পাতলকৈ আমি হেৰিখিনি দিছোঁ, ফুলৰ যিটো মানে তোমাৰ ৰিফ্লেকশ্যন পৰিছে, ৰিফ্লেকশ্যনটো আমি দেখুৱাবৰ কাৰণে আকৌ পানীত সেই কালাৰটো তেনেকৈ মাৰিছোঁ। তোমালোকে ভেৰি ইজিলি আমি ৰিফ্লেকশ্যনটো তেনেকৈ দেখুৱাব, বৰ টান বস্তু নহয়। তাৰপিছতে তোমালোকক আৰু অকণমান ডিষ্টিংকৈ দেখুৱাবৰ কাৰণে ব্যৱস্থাটো কৰি দিলোঁ। আমি সেই পাতখিলাত আচলতে থাকি গৈছিলে হেৰি কৰিবৰ কাৰণে, সেইখিনি আকৌ মই কৰি দিছোঁ ধুনীয়াকৈ সুন্দৰকৈ। তোমালোকে ভিডিঅ'বিলাক চাই নিজৰ নিজৰ কমেণ্টবিলাক দিবা, কেনেকুৱা পোৱা, কি পাইছা জনাবা। যদি আৰু কি কি বিচৰা সেইমতে যদি তোমালোকে দিয়া, তোমালোকৰ মতে বিচৰা মতে মই ভিডিঅ'খিনি প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম দেই। শ্বেয়াৰ কৰি দিবা তোমালোকে সকলোৱে, মৰম যাচিবা। থেংক ইউ ছ' মাছ টু অল মাই ডিয়াৰ ষ্টুডেণ্টছ, থেংক ইউ।